हेलो फ्रेंड्स मैं शिखा पुनर्व स्वागत अपनालोक मोर चैनल एनिमल एंड प्लांट लेडी फ्रेंड्स आज भिडिओ आरम्भ मोर बगिचा एटिया फुली थका अर्किड जोपारे आरु एतु समय बहुत बेसि अर्किड नुफुले जदिओ मोर बगिचा एटिया दुजोपा फुली आसे কেইদিনমান আগতে আৰু এজোপা আছিলে কিন্তু মোৰ ভিডিঅ' বনোৱা নহ'ল মই টাইমে পোৱা নাছিলো আৰু এইজোপাও মই আগতেই ভিডিঅ' বনাব লাগিছিল এতিয়া গুটে ফুলবোৰ মৰহি গৈছে এটো ফলেও আছে খুবেই মৰম লগা হয় হৰু হৰু যদিও আৰু এতিয়া মই আপোনালোকক আন এজোপা দেখুৱাই লৈছো কপো এইজোপা দেখিছে ইমান ধুনিয়া আৰু বগা কালাৰ কাৰণে মোৰ খুবেই ভাল লাগিছে খুবেই মৰম লগা হয় ফুলকিটা আৰু এটো মই কন্টেইনাৰ এটাত দিছো আৰু অৰ্কিডক আমি কন্টেইনাৰত ৰুলে বহুত বেছি হোলছ থকা হ'ব লাগে ইয়াতে দেখিছে কিমানবোৰ হোলছ আছে আৰু ইয়াতে মই গছৰ শুকান টুকুৰা দিছো আৰু তেনেকে ৰুই দিছো বেলেগ একো দিয়া নাই মই এটা পানী দিও ডেইলি খুবেই মৰম লগা হয় আৰু আজিৰ এই ভিডিঅটোত মই আপোনালোকক মোৰ বনসাই মই কেনেকে डेकोरेट कर रखी तक देखाम सो बोल भिडिओ आरम्भ करूँ प्रथम मैं मोर बेनियन ट्री बनजाई तो देखा लिया मैं निजे और यू चार बसिया पुराना इते मैं दूँ अलग एंजय पथोज इते एंजय पथोज আৰু সাইডত মই ইয়াতে এলগে বা যেটো মস বুলি কয় মই মস দিছিলো মসবোৰ যেহেতু জেকা জেগাত থাকি ভাল পায় আৰু ইকেইটাদিন কণ্টিনিউয়াস ৰ'দ দি আছে কাৰণে মসবোৰ শুকাই গৈছে আৰু এইটো এটা কেকটাছ আৰু এইটো এটা চিডাম নিয়ন কালাৰৰ খুবেই মৰম লগা আৰু ইয়াতে মই কিছুমান কালাৰফুল ষ্টোনছ ৰাখিছোঁ আৰু এইবোৰ নিজে নিজে হৈছে দেখিব ভাল হৈ আছে কাৰণে মই উঠোৱা নাই সো এনেকে মই সজাই ৰাখিছো আৰু এই যিখন ট্ৰে হয় এখন উডেন হয় এটো মই চেঞ্জ কৰিম খুবেই হুনকালে সো কেনেকুৱা লাগিছে জনাব मैं मोर बेनियन ट्री बनजाईजोपा एकदरे डेकोरेट कर रखी और इतना अपना मैं मोर फाइकस बनजाईजोपार डेकोरेशन खि देखा लैसो यहजोपा मोर फाइकस बनजाई और यारे डेकोरेशन मैं बेसि कलरफुल करा ना इते ह्वाइट स्टोन्स दूँ और एक इते लाफिंग बुद्ध और यू सीडम ये सीडम तो येलो कलर फुल फुले আৰু এটো অকমান ডিফৰেন্ট ইয়াৰে কালৰটো নিয়ন হয় আৰু ইয়াৰে এটো ফ্লাৱৰিংও নহয় আৰু ইয়াতে এটো আছে মাদাৰ অফ থাউজেণ্ডছ দেখিছে সাইডত পুলি ওলাইছে আৰু লগতে আছে এটো ড্ৰেগন ফ্ৰুটৰ পুলি মই দুবছৰ আগতে এই পুলিটো নিজে ৰুইছিলোঁ মই গুটিৰ পৰা ৰুইছিলোঁ যেতিয়া ড্ৰেগন ফ্ৰুট খাবলৈ আনিছিলোঁ তেতিয়া মই তাৰ গুটিবোৰ ৰুইছিলোঁ বহুতবোৰ পুলি হৈছিল যদিও মই এটাহে বচাব পাৰিলোঁ আৰু ইয়াতে আছে মানিমুনি নিজে হোৱা আৰু ইয়াতে মই স্নেক প্লান্ট ৰুইছোঁ আৰু এটোও নিজে হোৱা সো ইয়াৰো মসবোৰৰ একেই অৱস্থা এতিয়া ৰ'দ দি আছে কাৰণে মসবোৰ নোহোৱা হৈ গৈছে সো এনেকেই ৰাখিছোঁ মই মোৰ বনজাই মই মোৰ বনসাই কিটা এবাৰ দূৰৰ পৰা দেখুৱাই দিছো দেখিবলে কেনেকুৱা হৈছে ইয়াৰে এই গ্ৰাছটো বহুত বেছি হৈ গৈছে মই অকণমান ট্ৰিম কৰি দিম সো ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছো আকৌ লগ পাম এটা নতুন ভিডিঅ' লৈ টিল দেন গো গ্ৰীণ এণ্ড প্লাণ্ট প্লাণ্টছ